মামা সমষ্টিত নিজে পথ নির্মাণত নামি পৰিল গাঁওবাসী। এটা বিধ্বস্ত পথ, প্ৰায় দহখন গাঁও ৰাইজৰ যাতায়াতৰ একমাত্ৰ পথ হিচাপে পৰিগণিত হৈ অহা পথটো শেষবাৰৰ বাবে নির্মাণ কৰা হৈছিল এটা দশকৰ পূৰ্বে। মামা সমষ্টিৰ শিমলগুৰি আমোকা পথটোৰ অৱস্থা সম্প্ৰতি তথৈবচ। এজাক বৰষুণতে ভয়াৱহ ৰূপ ধাৰণ কৰে এই পথটোৰ অৱস্থাই। চৰকাৰৰ কিংবা জনপ্ৰতিনিধিলৈ বাট চাই ভাগৰি পৰি গাঁৱৰ ৰাইজ, অৱশেষত ওলাই আহিল ৰাইজ নিজেই। গাঁঠিৰ ধন ভাঙি নিজৰ শ্ৰমদানেৰে পথটো মেৰামতিৰ সিদ্ধান্ত ল'লে ৰাইজে। পথছোৱা নিৰ্মাণৰ বাবে গাঁৱৰ কেইবাজনো ব্যক্তিয়ে দান কৰিছে শিল, আৰু হাতে হাতে কোঁৱলৈ ওলাই আহিল গাঁৱৰ যুৱকসকল। পথটো মেৰামতি কৰি যাতায়াতক সুচল কৰি তুলিবলৈ সংকল্পবদ্ধ ৰাইজ। পাৰ্থপতিম বৰুৱা, ৰিপৰ্ট, পাটকাঠি। Until the very last hour, we still got few more days to slay. It's gonna get so much louder. আগতে আমাৰ এই যুৱকসকলে শ্ৰমদান কৰি আহিছে। এই বছৰ যথেষ্ট বেয়া হৈছে, বহুত জৰাজীৰ্ণ। এই ৰাস্তাটো হ'ব হ'ব বুলি ইয়াৰ আগৰ চৰকাৰৰ দিনতে আমি শুনি আছিলোঁ, যদিও আজি কপতি হৈ উঠা নাই। গতিকেলৈ আজি এই ৰাস্তাটো যাতায়াতক সুচল কৰিবৰ কাৰণে আজি আমাৰ যুৱকসকলে ওলাই আহিছে, আৰু আমাৰ প্ৰতিষ্ঠিত ব্যৱসায়ী প্ৰভাত বৰগোহাঁই, প্ৰীতি বৰগোহাঁই প্ৰভৃতি আৰু দুজনমানে আমাৰ ইয়াত সহযোগিতা আগবঢ়াই আজি এই চেন গেটসমূহ পেলাইছে। আৰু আমাৰ যুৱকসকলে, গ্ৰামগাঁৱৰ যুৱকসকলে এইখিনি যথেষ্ট কষ্টৰে আজি এই বহুত দ দ গাঁও, যিটো ছাত্ৰ ছাত্ৰীৰ পৰা বিভিন্ন ব্যক্তি বা অন্যান্য ৰোগীৰ গাড়ী অহা যোৱা কৰা অসুবিধা হয়, সেই দিশটোলৈ লক্ষ্য ৰাখি আজি সকলো ওলাইছে বন্ধৰ কৰোণা এই মহামাৰীৰ সময়তো। গতিকেলৈ আপোনালোকে, আপোনালোকৰ যোগেদি, আপোনালোকৰ চেনেলৰ যোগেদি আমি এই বৰ্তমান চৰকাৰখনৰ, আমাৰ গণপ্ৰতিনিধি বিভাগৰ চৰকাৰক আমি অনুৰোধ জনাইছোঁ যাতে এই ৰাস্তাটো 2008 বৰ্ষতে হোৱা এই ৰাস্তাটো পুনৰ যাতে 2021 বৰ্ষত যাতে হৈ উঠে, সুচল হৈ থাকে, তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি মই পুনৰ চৰকাৰলৈ আহ্বান জনাইছোঁ। Say the words you remember.